ধূপধৰাত ফ'ৰলেন ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত অনিয়মৰ অভিযোগ। নিৰ্মাণৰ এদিনৰ পিছতে নৰ্দমাৰ শ্লেব খহি গুৰুতৰভাৱে আহত শ্ৰমিক। গোৱালপাৰাৰ ধূপধৰাত নিৰ্মীয়মান ফ'ৰলেন ৰাষ্ট্ৰীয় ঘাইপথত কেঁচা অৱস্থাতে শ্বাটাৰিং খুলি দিয়াৰ ফলতে ভাগি পৰে শ্লেব। টিটিচি ইণ্ডিয়া লিমিটেড নামৰ নিৰ্মাণকাৰী সন্থাটোৰ বিৰুদ্ধে অনিয়ম সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ। গোৱালপাৰা জিলাৰ কৃষ্ণাই পাইকানৰ পৰা ধূপধৰালৈ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ঠিকা লাভ কৰিছে টিটিচি ইনফমা ইণ্ডিয়া নামৰ নিৰ্মাণকাৰী সন্থাটোৱে। সন্থাটোৱে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে নৰ্দমা নিৰ্মাণ কৰাৰ অভিযোগ ধূপধৰা তিনিদলীয়া ৰাইজকে ধৰি কেইবাটাও অনুষ্ঠানৰ। অভিযোগ মতে ধূপধৰা চহৰৰ মাছমজিয়াত নিৰ্মাণৰত নৰ্দমাৰ শ্লেব খহি পৰি গুৰুতৰভাৱে আহত হ'বলগীয়া হয় নিৰ্মাণকাৰী কোম্পানীটোৰে এজন শ্ৰমিকৰ। মাত্ৰ এদিন পূৰ্বে নিৰ্মাণ কৰা নৰ্দমাৰ শ্লেব খহি এজন শ্ৰমিক আহত হোৱাৰ ঘটনাই অনিয়মেৰে নিৰ্মাণ কাৰ্য চলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। কেৱল সেয়াই নহয়, নিৰ্মাণৰ এদিন দুদিন পিছতে নৰ্দমাৰ কংক্ৰিটৰ শ্লেবসমূহত ফাট মেলা প্ৰত্যক্ষ কৰা হৈছে। ইফালে ৰুলাৰ ব্যৱহাৰ নকৰাকৈ জোখৰ অনুপাতৰ বিপৰীতে চিমেণ্ট বালি শিলৰ মিশ্ৰণেৰে নিৰ্মাণ কাৰ্য চলাই থকাৰ অভিযোগ ৰাইজৰ। তাৰোপৰি বৰষুণ পৰাৰ লগে লগে ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে থকা আৱাসীসকলৰ লগতে পথচাৰীসকলে যাতায়াত কৰাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। এই ক্ষেত্ৰত নিৰ্মাণকাৰী সন্থাই অতি লেহেমীয়া গতিত নিৰ্মাণৰ কাম চলাই থকাৰ বাবে এই সমস্যা হৈছে বুলি বিভিন্ন মহলে অভিযোগ উত্থাপন কৰিছে। চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত সংঘটিত হৈ অহা অনিয়ম বিসংগতি সম্পৰ্কে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ ঊৰ্ধতম কৰ্তৃপক্ষৰ লগতে জিলা প্ৰশাসনক শীঘ্ৰে নিৰীক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে ধূপধৰাবাসী ৰাইজে। 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি চাৰিলেনযুক্ত সম্প্ৰসাৰণৰ যি কাম চলি আছে, কাম আমি পৰিলক্ষিত লক্ষ্য কৰিছোঁ যে বিভিন্ন ঠাইত কামখিনি যেনেকৈ হ'ব লাগিছিল আমি আশা কৰিছিলোঁ ভাল কাম হ'ব বুলি, তেনেকৈ কাম হোৱা নাই। বিশেষকৈ আজি ড্ৰেইনৰ ক্ষেত্ৰত যিটো হৈছে, ড্ৰেইন যোৱাকালি ঢালাই গৈছে, আজি খুলিব গৈছিলে, খুলি ধূপধৰাত যি আজি ড্ৰেইনৰ কাম চলি আছে, আজি ড্ৰেইনৰ যোৱাকালি ঢালাই হৈছে, আজি খুলিব ঢালাই আজিয়ে খহি পৰিছে, ভৱিষ্যত দিনত নিশ্চয় আৰু খহিবই। আৰু যেনেকৈ ধৰক আজি যেনেদৰে প্ৰযুক্তি তেখেতসকল ব্যৱহাৰৰ কাম কৰিব লাগিছিলে আমি দেখা তেনেকুৱা হোৱা নাই। এতিয়া ঢালাই যিখন শ্লেব লগাইছে 10-10 মানে এটা বাইণ্ডিঙেৰে শ্লেব লগাইছে, সেইটো একদম এটা সেইখন যে তৃষ্টি থাকিব লাষ্টিং কৰিব অসম্ভৱ কথা। গতিকে মই ভাবোঁ কামখিনি ভালকৈ হওক, কাৰণ এইটো হঠাৎ এদিন দুদিনৰ কাম নহয়, এইটো ভৱিষ্যত বহুত বছৰলৈ কামটো চলি থাকিব। গতিকে আমি আপোনালোকৰ জৰিয়তে আমি ধূপধৰাবাসী ৰাইজে DC মহোদয়ক অনুৰোধ জনাব বিচাৰিছোঁ, তেখেতসকলে বা NSIC DCLৰ যি তেখেতসকলৰ কৰ্তৃপক্ষ আছে, তেখেতসকলে আহি আমাৰ কামখিনি পৰ্যবেক্ষণ কৰক। আমি বিচাৰোঁ ধূপধৰা চহৰত অন্তত কামখিনি ভালকৈ হওক, সেইখিনিয়ে ক'ব লাগিব। তেওঁলোকে দেখে চায় আৰু কৰ্তৃপক্ষক এই বিষয়ে তেওঁলোকে জোৰ জোল মানে হেঁচা প্ৰয়োগ কৰে যে কাম ভাল কৰিব লাগে বুলি, আমাৰ ক'ব লগা এইখিনিয়ে। গতিকে তেওঁলোকে আহক চাওক, ধন্যবাদ। ব্যুরো রিপোর্ট, এনি ভারত 24।